যিদরে সেলেঙক অপমান করেছে কি বলব বদরদিন আজমলক আমি যাতে অসমৰ কাৰণে চিন্তা করা আমার দেশৰ কাৰণে চিন্তা করা ব্যক্তি বুলি নাভাবো তেওঁৰ চিন্তা তো সদায় আমার বিপরীতে করে এটা আমি শত্রু বুলি গণ্য করা উচিত গতিকে তেওঁক কেনেকৈ প্ৰতিহত কৰিব লাগে তাৰহে পৰিকল্পনা কৰিব লাগে তেওঁ কি কৈছে কি নকৈছে নহয় তেওঁ আমাৰ শত্ৰু শত্ৰুক আমি কেনেকৈ প্ৰতিৰোধ কৰিম সেইটোৱে আমাৰ প্ৰধান কাম বুলি মই ভাবোঁ যিদৰে চেলেঙক অপমান কৰিছে কি কব চাওক বদৰদিন আজমলক আমি যাতে অসমৰ কাৰণে চিন্তা কৰা আমাৰ দেশৰ কাৰণে চিন্তা কৰা ব্যক্তি বুলি নাভাবোঁ তেওঁৰ চিন্তা তো সদায় আমাৰ বিপৰীতে কৰে এটা আমি শত্ৰু বুলি গণ্য করা উচিত গতিকে তেওঁক কেনেকৈ প্ৰতিহত কৰিব লাগে তাৰহে পৰিকল্পনা কৰিব লাগে তেওঁ কি কৈছে কি নকৈছে নহয় তেওঁ আমাৰ শত্ৰু শত্ৰুক আমি কেনেকৈ প্ৰতিৰোধ কৰিম সেইটোৱে আমাৰ প্ৰধান কাম বুলি মই ভাবোঁ যিদৰে চেলেঙক অপমান কৰিছে কি কব চাওক বদৰদিন আজমলক আমি যাতে অসমৰ কাৰণে চিন্তা কৰা আমাৰ দেশৰ কাৰণে চিন্তা কৰা ব্যক্তি বুলি নাভাবোঁ তেওঁৰ চিন্তা তো সদায় আমাৰ বিপৰীতে কৰে এটা আমি শত্ৰু বুলি গণ্য কৰা উচিত গতিকে তেওঁক কেনেকৈ প্ৰতিহত কৰিব লাগে তাৰহে পৰিকল্পনা কৰিব লাগে তেওঁ কি কৈছে কি নকৈছে নহয় তেওঁ আমাৰ শত্ৰু শত্ৰুক আমি কেনেকৈ প্ৰতিৰোধ কৰিম সেইটোৱে আমাৰ প্ৰধান কাম বুলি মই ভাবোঁ যিদৰে চেলেঙক অপমান কৰিছে কি কব চাওক বদৰদিন আজমলক আমি যাতে অসমৰ কাৰণে চিন্তা কৰা আমাৰ দেশৰ কাৰণে চিন্তা কৰা ব্যক্তি বুলি নাভাবোঁ তেওঁৰ চিন্তা তো সদায় আমাৰ বিপৰীতে কৰে এটা আমি শত্ৰু বুলি গণ্য কৰা উচিত গতিকে তেওঁক কেনেকৈ প্ৰতিহত কৰিব লাগে তাৰহে পৰিকল্পনা কৰিব লাগে তেওঁ কি কৈছে কি নকৈছে নহয় তেওঁ আমাৰ শত্ৰু শত্ৰুক আমি কেনেকৈ প্ৰতিৰোধ কৰিম সেইটোৱে আমাৰ প্ৰধান কাম বুলি মই ভাবোঁ যিদৰে চেলেঙক অপমান কৰিছে কি কব চাওক বদৰদিন আজমলক আমি যাতে অসমৰ কাৰণে চিন্তা কৰা আমাৰ দেশৰ কাৰণে চিন্তা কৰা ব্যক্তি বুলি নাভাবোঁ তেওঁৰ চিন্তা তো সদায় আমাৰ বিপৰীতে কৰে এটা আমি শত্ৰু বুলি গণ্য কৰা উচিত গতিকে তেওঁক কেনেকৈ প্ৰতিহত কৰিব লাগে তাৰহে পৰিকল্পনা কৰিব লাগে তেওঁ কি কৈছে কি নকৈছে নহয় তেওঁ আমাৰ শত্ৰু শত্ৰুক আমি কেনেকৈ প্ৰতিৰোধ কৰিম সেইটোৱে আমাৰ প্ৰধান কাম বুলি মই ভাবোঁ যিদৰে চেলেঙক অপমান কৰিছে কি কব চাওক বদৰদিন আজমলক আমি যাতে অসমৰ কাৰণে চিন্তা কৰা আমাৰ দেশৰ কাৰণে চিন্তা কৰা ব্যক্তি বুলি নাভাবোঁ তেওঁৰ চিন্তা তো সদায় আমাৰ বিপৰীতে কৰে এটা আমি শত্ৰু বুলি গণ্য কৰা উচিত গতিকে তেওঁক কেনেকৈ প্ৰতিহত কৰিব লাগে তাৰহে পৰিকল্পনা কৰিব লাগে তেওঁ কি কৈছে কি নকৈছে নহয় তেওঁ আমাৰ শত্ৰু শত্ৰুক আমি কেনেকৈ প্ৰতিৰোধ কৰিম সেইটোৱে আমাৰ প্ৰধান কাম বুলি মই ভাবোঁ